নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো মই ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ আৰু ইয়া ৰাতিপুৱাই গা পা ধুই আহিছোঁ আৰু আহিয়ে মুখত অকমান ক্ৰীম লগাই লৈছোঁ আচলতে ঠাণ্ডা যিহেতু মুখত কিবা এটা নলগোৱাকৈ যদি একেবাৰে ওলাই যায় তেতিয়াহ'লে একেবাৰে টানি টানি ধৰে চাগে সকলোৰে এই প্ৰব্লেমটো হয়ে ঠাণ্ডাৰ দিনত আৰু এটা কথা আমি গা পা ধুই আচলতে নিজক সদায় ভালকৈ ৰখাটো আমাৰ নিজৰ দায়িত্ব আৰু সকলোৱেতো এতিয়া সেলফ লাভৰ ওপৰত কথা পাতিয়ে থাকে বা মই নিজেও কওঁ গতিকে নিজক ভাল পোৱাটো সকলোতকৈ ডাঙৰ কথা আনেতো আমাৰ বিষয়ে বহুত কিবা কিবি ক'ব আমাক ভাল পোৱা মানুহ বহুত থাকিব কিন্তু তাৰ লগে লগে আমাক সমালোচনা কৰা আমাক বেয়া পোৱা মানুহো থাকিব কিন্তু এই সকলোবোৰৰ মাজত আমি নিজে নিজক ভাল পোৱাটোহে ডাঙৰ কথা আৰু গা পা ধুই উঠি কাপোৰখিনি মই একেলগে মেলিয়ে দি দিলোঁ আৰু লগত এয়া মই এগিলাচ পানী খাবলৈ ওলাইছোঁ আগতে বাৰু মোৰ খুব বেছি ৰাতিপুৱা পানী খোৱাৰ অভ্যাসটো নাছিলে এতিয়া মায়ে প্ৰায় এগিলাচ পানী থৈয়ে দিয়ে আৰু তেনেকেই খাওঁ আৰু আজি মই পানী গিলাচ নিজে লৈ খাইছোঁ আৰু ভাবিলোঁ যিহেতু হাতত সময় আছে পানী গিলাচ ভালকৈ খিৰিকীখনৰ ওচৰতে থিয় হৈ খাওঁ আৰু এনেকৈ মোৰ ভাল লাগে গছ গছনি চাই আৰু বাহিৰৰ ফালে চাই পানীখিনি খাব তেন্তে মই পানীখিনি খাই লওঁ আৰু আপোনালোকে ভিডিঅ'টো চাওক লগতে মইনো পানী খাই কি কৰি আছোঁ সেইখিনিও আপোনালোকে চাই থাকক আৰু মই যেতিয়া ভইচ অভাৰ দি আছোঁ তেতিয়াহে ভাবি আছিলোঁ যে মইনো পানীখিনি খোৱাতকৈ বাহিৰৰ ফালে ক'ত কি হৈ আছে সেয়াহে বেছিকৈ গুৰুত্ব দি আছিলোঁ আজিৰ ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিছোঁ আৰু সেলফ লাভৰ ওপৰত মই বহু কিবা কিবিয়ে ক'লোঁ বাৰু যি নহওক সকলোৱে নিজক ভাল পোৱা উচিত আৰু সকলোৱে ভাল পাবও লাগে তেতিয়াহে আমাৰ মনটো ভালে থাকে আৰু মই এতিয়া পানীখিনি খাই লওঁ খাই চাহ খাব লাগিব আৰু বাকী আপোনালোক মই দিনটো দেখাই থাকিম চাই থাকিব এয়া হৈছে শুকান মাছ এনে বজাৰৰ পৰা অনা শুকান মাছ খাবলৈ অকণমান কিবা লাগে কিন্তু এই মাছখিনি ভাল আছিলে আৰু লোকেল মাছ আছিলে সেয়েহে মা আৰু মৃগাংকই যে বজাৰলৈ গৈছিল মই দেখাইছিলোঁ তাৰ পৰাই আনিছে আৰু এখন মই চাটনি বনালোঁ ইয়াৰ পৰা খাই মোৰ খুব ভাল লাগিলে আজি বাৰু মই ৰেচিপি শ্বেয়াৰ কৰা নাই নেক্সট যেতিয়া মই আকৌ বনাম তেতিয়া আপোনালোকৰ লগত মই ইয়াৰ ৰেচিপিটো শ্বেয়াৰ কৰিম আপোনালোকেও খাব এনেকৈ ভাল পাব তুমি তামোলপুৰত যাবা তামোলপুৰত যাম লাগে কামে না কেতিয়া চুঙা পিঠা বনাবা এয়া হৈছে চাউল চুঙা পিঠা বনাবলৈ আৰু লগত বৰা চাউল আৰু জহা চাউলো দিম সেইখিনিও আছে বাৰু আৰু এইখিনি ৰাতিপুৱাই মায়ে পানীত থৈ দিছিলে এতিয়া উঠাই থৈ দিছে এতিয়া ভালকৈ খুন্দি ল'ম আৰু গধূলিলৈকেহে যিহেতু বনাম তেতিয়ালৈকে সকলোখিনি ৰেডি হৈ যাব গতিকে মই এইখিনি ৰেডি কৰি ল'ম চাই থাকিব হৈ গ'ল নে মই গম নাপাওঁ এইজন হৈছে এজন খুৰা আমি বুলেট খুৰা বুলি কওঁ মানুহে তেওঁক বুলেট বুলি মাতে আৰু তেওঁ আজি আমাৰ চুঙা পিঠাৰ কাৰণে বাঁহ কাটি আছে আৰু মাজে মাজে আহে আমাক সহায়ো কৰি দিয়ে আৰু তেওঁ মোবাইলটো মই এনেকৈ লৈ আহিলে খুব ভাল পায় সেয়েহে কিবা কিবি কৈ থাকে আজি চুঙা পিঠা খাম আৰু ন কেইটা খাব আৰু এয়া সন্ধিয়ালৈকে আমাৰ পিঠাগুড়ি ৰেডি হৈ গ'ল চুঙা পিঠাৰ কাৰণে আৰু ইয়াতে তিনিটা ধৰণৰ পিঠাগুড়ি আছে বৰা চাউল জহা চাউল আৰু আমি যিটো চাউলেৰে ভাত খাওঁ সেইটো চাউলৰ গুড়ি আৰু লগত দিব নিমখ আৰু আমাৰ পিঠাৰ মানুহজন হৈছে এইজন তেওঁৰ জুচটো সকলোতকৈ বেছি আৰু তেওঁ নিজে পিঠা খাই ভাল পায় আমি বৰ বিশেষ নাখাওঁ আৰু মায়ে ইফালে কৈ আছে ক'ত কিমান দিব লাগে কাৰণ প্ৰথমবাৰ নহ'লেও বছৰেকৰ মূৰত বনোৱা যায়তো গতিকে এই বস্তুবিলাক অকণমান পাহৰাও যায় কেনেকৈ কি কৰা যায় কিয় দিয়ে কিয় দিয়ে নাজানো কোৱা তোমাৰ হেৰিটো ব্লক হৈছে নে তোমাৰ ৰক্ত হৈ যাব আগতো জানাই বাহৰ গৰুৰ বাহ তোমাৰ চুঙা পিঠা নকৰে আগৰ বাহ হ'ব লাগে জাতি বাহ হ'ব লাগে আগৰ বাহ হ'ব লাগে আৰু বাহডাল কাটি আনাৰ পিছত চুঙাবিলাক না উল্টাকে কৰে আগৰ পৰাহে কৰি আহে চুঙাটো যাতে এই মুখখন বনাবৰ কাৰণে সহজ হয় তুমি বহুত জানা ষ্টাৰ্ট
ইফালৰ পৰা দিব জুইটো যদি ইফালৰ পৰা দিম উল্টা হ'লে দিব লাগিব এয়া আৰম্ভ কৰিছোঁ আৰু চুঙা পিঠা মানে বনাবলৈ। পিছে আমাৰ চুঙা পিঠাত আকৌ এটা কথা হ'ল নহয়, যিখিনি মানে নৰা অনা হৈছিলে চুঙা পিঠাকেইটা পুৰিবৰ কাৰণে, যিহেতু বৰষুণ আছিলে দুদিনমান আগত, সেইখিনি জিকি থাকিলে আৰু জিকি থকাৰ কাৰণে ইফালে জুই নুঠেহে নুঠে। আৰু আমাৰ লগত যিকেইজন আহিবলগীয়া আছিল, এই যে দেখাইছোঁ অকণমান আগতে বুলেট খুৰা আৰু জিন্তু, মানে কোনোৱে অহা নাছিল। গতিকে আমি ঘৰৰ চাৰিওটা প্ৰাণী একেবাৰে ধৰিছোঁ, পেপাৰ আনিছোঁ, কিবা আনিছোঁ। পিছত যেনিবা আমাৰ জুই লাগিল আৰু চুঙা পিঠাও হ'ল আৰু সকলোবোৰ মানুহ পিছলৈকে আহিও পালে। ফালৰ সৰুটো মাজত দি দে, সৰুটো মাজত দি ওলাই যাব। অৱশেষত যেনিবা আমাৰ চুঙা পিঠাকেইটা হৈ গ'ল। ভালো লাগে বাৰু এনেকৈ নিজৰ ঘৰতে বনাই।